Dergaon Balijanor durghotonar khobor 3 January bhoyongkor pot durghotona songhotito kora koila poribahi truck khonor bohu bisporok totthyo honmukholoi ahise News 18 or onusandhanot ei 14 sukiya truck khonot sorobora kora koila somuhor dukhon invoicer biporite asil dukhon koi kor porikhot korar e-way bill eti notipotro onukori truck khonot sorobora kora koilar poriman asil pray 85 ton jot neki ene truckot sorobora koribo pora samagrir onumodito ojon hol matro 30 ton এনেদৰে ব্যাপক বিখংগতিৰে অবৈধভাৱে কয়লা সৰৱৰ কৰাৰ বিস্ফোৰক তথ্য সন্মুখলৈ আহিছে আমাৰ নিউজ 18 অসম নৰ্থইষ্টৰ অনুসন্ধানত আনহাতে ট্ৰাকখনত কঢ়িয়াইনিয়া কয়লাখিনিৰ বিপৰীতে দুখনকৈ ইউএ বিল ইস্যু কৰাৰ অন্তৰালত উজনিৰ তিনিচুকীয়া জিলাৰ পৰা চলি থকা কয়লাৰ এক ভয়ংকৰ সিন্ডিকেটৰ তথ্য পোহৰলৈ আহিছে একেখন ট্ৰাকত সৰৱৰা কৰা কয়লাৰ বিপৰীতে ইস্যু হোৱা দুখনকৈ ইউএ বিল অৰ্থাৎ 2 জানুৱাৰীত 56.53 টন আৰু 3 জানুৱাৰীত 29.13 টন কয়লাৰ মুঠ পৰিমাণ হৈ গৈ 85.66 টন কয়লা এই মুটত ডিগবৈৰ পৰা আমাৰ সাংবাদিক ৰিনা কাকুতি গগৈ আছে পনপটীয়া সম্প্ৰচাৰত জোৰহাটৰ পৰা আছে আমাৰ সাংবাদিক গৌতম বৰা প্ৰথমে ৰিনা আপোনাৰ কাকলৈ আহিছো এটাৰ পিছত আন্ত বিস্ফোৰক তথ্য দুখনকৈ বিল তাৰ পিছত পৰ প্ৰয়োজনতকৈ অধিক কয়লা সৰবৰাহ কৰাৰ তথ্য সন্মুখলৈ আহিছে হয় জয়ন্ত জি তিনিচুকীয়া জিলাৰ জি লিডু আৰু মাৰ্ঘেটা পা দৈনন্দিন জি কয়লা সৰবৰাহ হৈ আছে নিশা হলে ট্ৰাকে ট্ৰাকে জি কয়লাৰ ট্ৰাক ইয়াৰ পৰা সৰবৰাহ হৈ আছে ইয়াক লৈ ভয়ংকৰ তথ্য যিহেতু ইতিমধ্যে পোহৰলৈ আহিছে আৰু আমি যিটো ইতিমধ্যে জানিব পাৰিছোঁ যে বৰ্তমানে যি সংঘটিত কৰা দুৰ্ঘটনা সংঘটিত কৰা যিখন ট্ৰাক আছিল কয়লা পৰিবাহী ট্ৰাক যিটো লিডুৰ পৰা গৈ আছিল আৰু সেই ট্ৰাকখনত যি দুখনকৈ বিল পোৱা গৈছে সেই বিলসমূহৰ ভিতৰত যি তথ্য উদ্ঘাটন হৈছে আমি জানিব পাৰিছোঁ যে সেই দুখন বিলৰ আঁৰত বহু কথা লুকাই আছে কিয়নো অবৈধভাৱে যি কয়লা সৰবৰাহ দৈনন্দিন হৈ থাকে সেই অনুপাতে সেই যি বিলসমূহ হয় তাত আণ্ডাৰ লোডিং আৰু অভাৰলোডিং নামৰ দুখন বিল তেওঁলোকে প্ৰস্তুত কৰি লৈ যায় আৰু আণ্ডাৰ লোডিং যিখন বিল থাকে সেই বিলখন বাটে পথে যিটো তেওঁলোকক যিটো চেকিং কৰা হয় তাত তেওঁলোকে দেখুৱাবৰ বাবে সেই বিলখন তেওঁলোকে লৈ থয় কিন্তু সঁচা অৰ্থত ক'বলৈ গ'লে যিটো অভাৰলোডিং যিসমূহ ট্ৰাকত কয়লা লৈ যোৱা হয় আচলতে এখন কয়লা পৰিবাহী ট্ৰাকত 29ৰ পৰা যিটো 35 টন যিটো কয়লা লৈ যাব পৰা যায় কিন্তু এনেদৰে পৰিবহণ বিভাগ আৰু আৰক্ষী বিভাগৰ চকুত তেওঁলোকে ধূলি দি বহুকেইখন থানা অতিক্ৰম কৰি তেওঁলোকে এনেদৰে অভাৰলোডিং এই কয়লা পাৰ কৰা এক ষড়যন্ত্ৰ ৰচি নিজে দুখনকৈ বিল বনাই তেওঁলোকে এনেদৰে মুঠৰ ওপৰত ষড়যন্ত্ৰ কৰি এনেকুৱা ধৰণৰ ট্ৰাকৰ সৰবৰাহ অব্যাহত আছে সময়ে সময়ে আমি বাতৰি সম্প্ৰচাৰ কৰি আছো আৰু এনেদৰে অবৈধ কয়লা পৰিবাহী ট্ৰাকৰ বাবে দুৰ্ঘটনা সংঘটিত হ'ল 3 জানুৱাৰীৰ পুৱা দেৰগাঁৱত গৌতম আছে আমাৰ সৈতে গৌতম ৰীণাই যিখিনি তথ্য আগবঢ়াইছে এই বিল এই মুহূৰ্তত আমি টেলিভিশ্যন স্ক্ৰীণত দেখুৱাইছোঁ দুখনকৈ ইনভইচ দুখনকৈ বিল গতিকে এনেদৰে অবৈধভাৱে কয়লাৰ সৰবৰাহৰ যি জাল সেই যাত্ৰা কিন্তু এতিয়া অব্যাহত আছে হয় নিশ্চয়কৈ জয়ন্ত চক অসমৰ মুখ্যমন্ত্ৰীগৰাকীৰ পৰা ৰাজ্য চৰকাৰৰ পৰা অসমবাসীয়ে জানিব বিচাৰিব এই কথা যে যি অবৈধ কয়লা বুলি যি চৰ্চা চলি আছিলে তাৰ আপুনি আমি ইনভইচ দেখুৱাইছো ইউ এ বিল দেখুৱাইছো কিন্তু এই ইউ এ বিল বা ইনভইচসমূহ বৈধ হয় নাই বা প্ৰকৃততে হয় নে নহয় কিয়নো ইনভইচ অনুসৰিয়ে যি 2 জানুৱাৰীৰ যিখন ইনভইচ আছে সেই অনুসৰি যি অনুমোদিত পৰিমাণ তাতকৈ প্ৰায় দুগুণ পৰিমাণৰ কয়লা সেই ট্ৰাকখনত সৰবৰাহ কৰা হৈছিলে ঠিক সেইদৰে দুৰ্ঘটনা সংঘটিত হোৱাৰ প্ৰায় 10 ঘণ্টাৰ পিছত আনখন ইনভইচ উলিওৱাৰ তথ্য আমি দেখিবলৈ পাইছো গতিকে এই কয়লা চিণ্ডিকেটৰ সমগ্ৰ তথ্য যিধৰণে চৰকাৰে দুৰ্ঘটনা সংঘটিত হোৱাৰ পিছতে পিকনিকক লৈ এছঅপি জাৰি কৰিছে ঠিক সেইদৰে এই ট্ৰাকখনৰ বা কয়লা সৰবৰাহৰ কয়লা ব্যৱসায়ৰ তথ্যসমূহ যাতে অসমৰ ৰাজ্যক অৱগত কৰে সকলোৱে সেয়া কামনা কৰিছে আৰু বিশেষকৈ যদিহে দুগুণ বা তিনিগুণ যদি আমি 2খন ইনভইচৰ কয়লা যোগ কৰি দিওঁ 85 টন হয়গৈ আৰু যদি 2 তাৰিখৰ আমি যদি ধৰোঁ তেতিয়াহ'লে 56 টন কয়লা যিখন ট্ৰাকত যাব পাৰে মাত্ৰ 30 টন কয়লা তাত যদি 56 টন কয়লা আৰু ট্ৰাকখনৰ ওজন ধৰিলে প্ৰায় 70 টন ওজনৰ এখন ট্ৰাক ৰাজপথেৰে গৈ থাকোঁতে ভাৰসাম্য হেৰুৱাটো স্বাভাৱিক হয় এক্সপাৰ্টে সেইখিনি কথা ক'ব পাৰিব কিন্তু এই দুৰ্ঘটনাক কেন্দ্ৰ কৰি ইতিমধ্যে সমগ্ৰ দেশতে সমগ্ৰ অসমতে যি চৰ্চা অব্যাহত আছে সকলোৱে জানিব বিচাৰিছে যে যিধৰণে বাছখনক লৈ বিভিন্ন চৰ্চা অব্যাহত আছে এই ট্ৰাকখনক লৈ সকলো মৌন কিয় ইতিমধ্যে আমি এই সন্দৰ্ভত অসম আৰক্ষী বিস্ফোৰক খবৰ এয়াই যে ভুৱা কোম্পানীৰ নামত সৰবৰাহ হৈ আছে কয়লা এই মুহূৰ্তৰ সবাতোকৈ বিস্ফোৰক খবৰ এয়াই গৌতম আৰু ৰীণা এইখিনি তথ্য আপোনালোকৰ অনুসন্ধানত পোহৰলৈ আহিছে তিনিচুকীয়াৰ
তিরাপর মেসার্স এস বি এন্টারপ্রাইজর কোনো ধরনের অস্তিত্ব নাই। ভুয়ার নামত চলি আছে তিরাপর মেসার্স এস বি এন্টারপ্রাইজ, ভুয়া কোম্পানির নামত ইস্যু হয়ে আছে কয়লার চালান, ভুয়া কোম্পানির নামত সরবরাহ হয়ে আছে কয়লা। চারিখন জেলা পার হয়ে দেরগাঁও পাইছিল দুর্ঘটনা করা ট্রাকখন, তিনিচুকিয়া ডিব্রুগড় শিবসাগর আর যোরহাট পার হয়ে গোলাঘাট পাইছিলগৈ ট্রাকখন। ওভারলোডেড ট্রাকখন কিদরে কোনো বাধা নোহাকৈ তিনিচুকিয়ার পৰা ভুয়া কোম্পানির নামত এনেদরে গোলাঘাট পালে সেয়াও এতিয়া রহস্যজনক। ভারতত নববর্ষক আদরণি জনার সময়তে হিস্ট্রি টিভি 18-এ পাহরি যাওয়া ইতিহাসের রহস্য আর আশ্চর্য উন্মোচন করবলে আমন্ত্রণ জানাইছে দর্শকক। অতীতর এই সোনালী যাত্রার লগত থাকিব বেস্ট সেলার লেখক তথা প্রখ্যাত ইতিহাসবিদ উইলিয়াম ডাল রিম্পল। 4 জানুয়ারীত সম্প্রচারিত হব ইন্ডিয়া মার্ভেলস এন্ড মিস্ট্রিজ উইথ উইলিয়াম ডাল রিম্পলর প্রিমিয়ার, প্রতি বৃহস্পতিবার আর শুকুরবার নিশা 9 বজাত কেবল হিস্ট্রি টিভি 18-ত। অতীতর এই যাত্রাত আপনি কি কি চাব পারিব তার এক চমু আভাস চাওক আমার এই টিজারত।